নমস্কাৰ ফ্ৰেণ্ডছ, পুনৰ আপোনালোকক জিকেটৰ ছাপৰ্ট চেনেললৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, পুনৰ আপোনালোকৰ বাবে বহুতে ভাল খবৰ লৈ আছোঁ। ফ্ৰেণ্ডছ, নতুনকৈ পুনৰ চৰকাৰী চাকৰি মুকলি কৰা হৈছে। পুনৰ বায়ুসেনাত অগ্নিবীৰ পদৰ বাবে বহুকেইটা পদ মুকলি কৰা হৈছে আৰু এই পদসমূহত আপোনালোকে আবেদন কেতিয়াৰ পৰা কৰিব পাৰিব আৰু আবেদন কৰিবলৈ হ'লে আপোনালোকৰ কি কি ক্ৰাইটেৰিয়া আছে, এজ লিমিট, বয়সটো কিমান থাকিব লাগিব, লগতে শিক্ষাগত অৰ্হতা কিমান থাকিব লাগিব, ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ কেনেকুৱা হ'ব, ফ্ৰেণ্ডছ, এই সকলোখিনি কথাই এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকৰ সৈতে আলোচনা কৰিম। ফ্ৰেণ্ডছ, আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে প্ৰথমবাৰৰ বাবে চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰি ল'ব। ফ্ৰেণ্ডছ, আপোনালোকে চাব পাৰিছে ইণ্ডিয়ান এয়াৰফৰ্চ অগ্নিবীৰ বায়ু ৰিক্ৰুটমেণ্ট 2022 বায়ুসেনাত এই পদসমূহ মুকলি কৰা হৈছে। ফ্ৰেণ্ডছ, যদিহে আপোনালোকে এই পদসমূহত আবেদন কৰিব বিচাৰিছে, এই পদসমূহৰ বাবে কি কি ক্ৰাইটেৰিয়া আছে, ডিটেইলছ মই আপোনালোকক জনাই দিছোঁ। ফ্ৰেণ্ডছ, অৰ্গেনাইজেশ্যন নামটো চাব পাৰিছে ইণ্ডিয়ান এয়াৰফৰ্চ। ইণ্ডিয়ান এয়াৰফৰ্চত এই পদসমূহ মুকলি কৰা হৈছে আৰু আবেদন কৰাৰ লাষ্ট ডেটটো আপোনালোকে চাব পাৰিছে 23 নৱেম্বৰ 2022। 23 নৱেম্বৰৰ ভিতৰত আপোনালোকে এই পদসমূহত এপ্লাইডন কৰিব পাৰিব আৰু ট'টেল 3500টাকৈ পদ মুকলি কৰা হৈছে। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ হৈ। আৰু ফ্ৰেণ্ডছ, আপোনালোকৰ চেলাৰী দৰমহাটো আৰম্ভ হ'ব 30,000ৰ পৰা আৰু ইয়াতে অফিচিয়েল ৱেবছাইটৰ লিংকটো আপোনালোকক দিয়া আছে। যদিহে আপোনালোকে ডিটেইলছ চাব বিচাৰে অফিচিয়েল ৱেবছাইট লিংকটোত আপোনালোকে ক্লিক কৰি দিব, ডিছক্ৰিপশ্যন বক্সত অফিচিয়েল ৱেবছাইটৰ লিংকটো দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে ডিটেইলছ চাব পাৰিব। আৰু এই পদসমূহত এপ্লাইন কৰিবলৈ হ'লে আপোনালোকৰ ক্ৰাইটেৰিয়াসমূহ কি কি আছে ডিটেইলছ মই জনাই দিছোঁ। প্ৰথমতে এজ লিমিট, বয়সটো দিয়া আছে 17 বছৰ 6 মাহৰ পৰা 23 বছৰ বয়সলৈকে এই পদসমূহত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে এপ্লাইন কৰিবলৈ হ'লে আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব, যিসকল জেনেৰেল কেণ্ডিডেট হয়, যিসকল EWS, যিসকল OBC কেণ্ডিডেট হয়, যিসকল ST কেণ্ডিডেট হয়, যিসকল SC কেণ্ডিডেট হয়, আপোনালোকে 250 টকাকৈ আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব। পে'মেণ্টটো আপোনালোকে থ্ৰু ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড বা আপোনালোকে নেট বেংকিং UPI দ্বাৰা আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। আৰু এই পদসমূহত এপ্লাইন কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন শিক্ষাগত অৰ্হতা দিয়া আছে, ইণ্টাৰমিডিয়েট হ'ব লাগিব, আপোনালোকে 10+2 হ'ব লাগিব, 12 পাছ কৰিব লাগিব, লগতে আপোনালোকৰ ছাবজেক্টটোত মেথামেটিক্স, ফিজিক্স আৰু ইংলিছ ছাবজেক্টটো আপোনালোকৰ থাকিব লাগিব। ফ্ৰেণ্ডছ, এই পদসমূহত এপ্লাইন কৰিবলৈ হ'লে আপোনালোকে অফিচিয়েল ৱেবছাইটত আপোনালোকে ভিজিট কৰিব, ডিছক্ৰিপশ্যন বক্সত ইয়াৰ লিংকটো দিয়া আছে, লিংকটোত ক্লিক কৰি পেলাই আপোনালোকে অফিচিয়েল ৱেবছাইটত আপোনালোকে ভিজিট কৰিব, এপ্লাই অনলাইনত আপোনালোকে ক্লিক কৰিব, ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব, পাৰ্চনেল ডিটেইলছ আপোনালোকে ফিল আপ কৰিব, এডুকেশ্যনেল ডিটেইলছ আপোনালোকে ফিল আপ কৰিব, লগতে পাছপৰ্ট ছাইজ ফটোগ্ৰাফ এখন আপোনালোকে আপলোড কৰাই দিব, ছিগনেচাৰ আপলোড কৰাই দিব, লগতে ডকুমেণ্টছখিনি আপোনালোকে আপলোড কৰাই দিব। আৰু এইখিনি কমপ্লিট কৰাৰ পিছত আপোনালোকে পে'মেণ্টটো কৰাই দিব, পে'মেণ্টটো কৰাৰ পিছত আপোনালোকে ছাবমিট বটনত ক্লিক কৰি পেলাই আবেদন কৰিব পাৰিব। আৰু আবেদন কমপ্লিট হোৱাৰ পিছতে আপোনালোকে এখন প্ৰিণ্টআউট উলিয়াই ল'ব অথবা আপোনালোকে স্ক্ৰীনশ্বট মাৰি পেলাই ৰাখিব। আৰু ফ্ৰেণ্ডছ, এই পদসমূহৰ বাবে আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব 7 নৱেম্বৰ 2022। 7 নৱেম্বৰ 2022ৰ পৰা আপোনালোকে এই পদসমূহত আবেদন কৰিব পাৰিব আৰু আবেদন কৰাৰ লাষ্ট ডেটটো আপোনালোকে চাব পাৰিছে 23 নৱেম্বৰ 2022। 23 নৱেম্বৰৰ ভিতৰত আপোনালোকে এই পদসমূহত এপ্লাইন আপোনালোকে কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, ইয়াতে অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ আপোনালোকক দিয়া আছে, অফিচিয়েল ৱেবছাইট লিংকটোত আপোনালোকে ক্লিক কৰি দিব। যদিহে আপোনালোকে অফিচিয়েল নটিফিকেশ্যনটো চাব বিচাৰে অফিচিয়েল নটিফিকেশ্যন লিংকটোত আপোনালোকে ক্লিক কৰি দিব আৰু এপ্লাই অনলাইন কৰিবলৈ হ'লে আপোনালোকে এপ্লাই অনলাইন লিংকটোত আপোনালোকে ক্লিক কৰি পেলাই আবেদন কৰিব পাৰিব। আৰু ফ্ৰেণ্ডছ, যদিহে আপোনালোকে এই পদসমূহত আবেদন কৰিব বিচাৰিছে, আবেদন কৰাৰ আগতে আপোনালোকে অফিচিয়েল নটিফিকেশ্যন লিংকটোত আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে ডিটেইলছ চাব, ডিটেইলছ চোৱাৰ পিছত আপোনালোকে সম্পূৰ্ণ ডিটেইলছ ফিল আপ কৰি আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'খিনি এইখিনি বন্ধ হ'ল। যদি আপোনালোকৰ ভাল লাগিছে এটি লাইক কৰিব, কমেণ্ট কৰি পেলাই নিশ্চয় জনাই দিব আপোনালোকে ভিডিঅ'টো কেনেকুৱা পাইছে। আৰু যদি প্ৰথমবাৰৰ বাবে চেনেলটো আহিছে ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল বটনটো প্ৰেছ কৰিব, অল প্ৰেছ কৰিব, যাতে আপোনালোকে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' নটিফিকেশ্যনবিলাক পাই থাকিব পাৰে। গতিকে আজিলৈ ইমানেই বন্ধ হ'ল, ধন্যবাদ।